Welcome to Mr. Promo India channel. Aji last December hokule gom pai no? 31st December. To party kune kune kaise? Ami pura party khas ete dekhai dim sampurno bishwo. To e amar sar Surjo. Surjo bhaiya. To ahok ami bolok saya ho ami party ki ki ulaise. To hokulo amar sar hobe ase. To gaan huni pabo e gaan huni se na hoy. Hi Dagok, hi Dagok, enjoy Kuri Dagok. ATI Pai Jabo. Surjo sir and Dipo sir. Madam. BM sir, Miss Pooja ma'am. Lon, BM sir, or putro. Pura solia se, naach gaan. Pura gaan solia se. BM sir. Yeah, obsessor. Obsessor. From Axis Bank. From Axis Bank. Or BM sir. মাখে নিজ নিজ হাতেরে ভাত কই কেনে কই হন্ডানক ডাঙর ডিগর করায় করায় নিজ চাও নিজে তথাপিও নুবুজে ডাঙর হই হন্টানে মাখর মরম এয়া চাও তোমার হাতরে তোমার মরমেরে মাখে নিজ হাতেরে ভাত কইছে কথায় কার আছে সকলোই জানে নদী রমান ভব কোন আয় রমান হব কোন এইবোৰ কথা আমি কিয় পাহৰি যাওঁ যে আমাকো এনেদৰে এনেদৰে আমাকো নিজ হাতে ভাত খোৱা কেনেকৈ পালন কৰিছিল ডাঙৰ দীঘল কৰিছিল কিন্তু মা দেউতা যেতিয়া বয়সস্থ হ'ল কৰিছিল কৰি থাকিব তেতিয়া আমি পাহৰি যাওঁ এইবোৰ কথা পাহৰি যাওঁ কিয় প্ৰত্যেকজন ব্যক্তিয়ে এইবোৰ কথা মনত ৰখা উচিত যে মা দেউতাৰ বয়সস্থ কালত আমি তাই ইহঁতক ইহঁতক শোকত ৰখাটো উচিত এতিয়া ভাত খোৱাৰ সময় হ'ল কিছুমানে খাই আছে চাটনি মজা পাৰ্টি ভাল লাগে এনেদৰে ইফালে লাষ্ট নম্বৰ বা যিকোনো পাৰ্টি চাৰ্টি হ'লে ভাল লাগে বহুত ভাল লাগে এয়া সকলোৱে কোৱা আৰম্ভ কৰিছে ময়ো খাওঁ আৰু তো হ'লেও নোখোৱাৰ আগতে আপোনালোকক দেখুৱাই লৈছোঁ এয়া মাংস হাঁহ মাংস কিন্তু দেই এয়া চাওক নেমু চাটনি চালা বুলি কয় তো এয়া চাওক সকলোৱে ছাবস্ক্ৰাইব কৰিব পাহৰি নাযাব লগতে সদায় যদি মোৰ পৰা নতুন নতুন ভিডিঅ' আৰু গান শুনিবৰ বাবে কাকত থকা ছাবস্ক্ৰাইব কাকত থকা বেল আইকনটো দবাবলৈ পাহৰি নাযাব থেংক ইউ ফৰ ৱাচিং